শুই পৰা চহৰৰ মই জিতা জাগতা ৰোমিঅ' আওৰা পাগল দিবানা বিময় ভেলেণ্টাইন বুলি ক'ব নিশিকিলো আমাৰ যে মাথো এটাই আন্তাজ ঐ ছোৱালী এবাৰ ভাল পাই চাবা নেকি মই তোমাৰ প্ৰেমিক ভিক্ষাৰী নহয় মাই ডিয়াৰ খুচুৰা পইচা এটা পালেই সন্তুষ্ট হোৱা শাক্ত শাসনেৰে আমাৰ মন নভৰে সাৰ্বভৌমিত্বৰ দাবীত অচল অতল সন্ধিয়াৰ পতাকালৈ নহালৈকে চলি থাকিব মোৰ টেলিফোনিক যুদ্ধ এটা বিদ্ৰোহী মিছলৰ সমান উত্তেজনাৰে তোমাৰ হোষ্টেলৰ সন্মুখৰে বন্ধুৰ সৈতে মোৰ পাইছিলে অভিযান চলি থাকিব কলেজৰ ৱাল ডেস্ক ব্লাকবোৰ্ডত সকলোতে লিখি থম শ্লোগান হিমাংশু এণ্ড হিমাদ্ৰী মেট ফৰ ইচ আদাৰ পাৰ হৈ যাবা তাত তুমি উভতি নাচালেও তোমাক শুনাই কম ঐ ছোৱালী এবাৰ ভাল পাই চাবা নেকি আৰু দক্ষ প্ৰশাসনৰ দৰে তুমি দমন কৰি আহিছা মোৰ গণতান্ত্ৰিক অধিকাৰ কঠোৰ হাতেৰে মহাৰ দিছা ভাল পৰ স্মৰণ পত্ৰ তোমাৰ কৃষ্ণ শব্দৰ লাঠি চাৰ্জে ব্যৰ্থ কৰিব বিচাৰিছা মোৰ সমস্ত ইমোচনেল ষ্টেজি কলেজৰ কৰিডৰত মোক দেখি তোমাৰ চেহৰী কেইজনীয়ে কৰে ফিচিঙা ফিচিঙি মই সহ্য কৰিছো কন্দুৱা গেছৰ প্ৰতিৰোধ সিদিনা তোমাক কাৰ জানো বাইকৰ পিছত দেখি পেটলৈ মোৰ নোযোৱা হল ভাত যদিও মই জানো মেংগ ফুৰ্তি খুৱাই তুমি নাহা মোৰ ভোক হৰতাল ভংগ কৰিবলৈ এনে লাগিছিল ৰাস্তাত টায়াৰ জ্বলাই যেন ঘোষণা কৰিম 48 ঘণ্টীয়া চকা বন্ধু তোমাৰ প্ৰেমিক মই শুনাবলৈ নাৰাজ হেনে বাকৱাচ ভাষণ আমি ভাল বন্ধু হৈ থাকিব পাৰো সাহত্ব শাসনৰ কোনো প্ৰয়োজন নাই সাৰ্বভৌমৰ দাবীত অচল অতল তোমাৰ হৃদয়ৰ সমতলত গৃহীত নহলৈ মোৰ ভাল পৰ প্ৰস্তাৱ তোমাৰ মনৰ আকাশত নুৰালৈ কলিজাৰ ৰঙেৰে বোলোৱা মোৰ প্ৰেমৰ পতাকা পঞ্চম বাৰ্ষিক নহয় জীৱন জোৰাৰ পৰিকল্পনাৰে সামৰি নোলোৱালৈ মোক তোমাৰ সতে হেবাৰ দুবাৰ নহয় হেজাৰ হেজাৰ বাৰ কওঁ ভাল পাওঁ তোমাক বিময় ভেলেণ্টাইন বুলি ক'ব নিশিকিলো আমাৰ যে মাথো এটাই আন্তাজ ঐ ছোৱালী এবাৰ ভাল পাই চাবা নেকি